শোণিতপুৰ জিলা বালপৰাত ধৰা পৰিছে প্ৰথমজন অমিক্ৰম ৰোগী। ৰোগীজনৰ নাম সূৰ্য বাহাদুৰ তামাং। শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ নিকটৱৰ্তী বালিপৰা বুঢ়া গাঁও চাপৰিৰ সূৰ্য বাহাদুৰ তামাং নামৰ লোকজনৰ শৰীৰত ধৰা পৰিছে অমিক্ৰম ৰোগ। জানিব পৰা মতে সুদূৰ ছৌদি আৰৱত কৰ্মৰত আছিল এইজন ৰোগী। যোৱা নিশা 108 এম্বুলেঞ্চ সেৱাৰ জৰিয়তে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত প্ৰেৰণ কৰা হৈছে সূৰ্য বাহাদুৰ তামাং নামৰ এই অমিক্ৰম ৰোগাক্ৰান্ত লোকজনক। ইয়াকে লৈ অঞ্চলটো এক সকামৰ পৰিৱেশৰ সৃষ্টি হৈছে। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ।